আপোনালোকক অলপ দেখাই দিছোঁ। এইফালে আছে নামঘৰ আৰু এইফালৰ পৰা আহে, মানে এইটো হৈছে মেইন ৰাস্তা, এইফালে গৈ পেলাই নামঘৰ গেট। নামঘৰৰ পৰা এনেকৈ কৰি পেলাই এইটো হৈছে ঘৰটো আৰু এইটো হৈছে বাহঁতৰ গ্ৰেছ। আৰু এইফালে গৈ মানে এটা ঘৰ এটাই হয় কিন্তু পাৰ্ট দুটা আছে। এইটো পাৰ্টত আমাৰ বাহঁত থাকে আৰু এইটো পাৰ্টত বেলেগ থাকে। এইখন হৈছে বাহঁতৰ গেট আৰু এইখন হৈছে সিটো পাৰ্টৰ গেট। আৰু এইজোপা দেখিছে মানি প্লান্ট, একদম 2000 টকীয়া পইচা লাগি আছে, বহুত ডাঙৰ ডাঙৰ পইচা লাগি আছে। তাৰপিছত এনেকৈ ষ্টাৰ্ট কৰি প্ৰথমে এইখন দৰ্জা পায়, মানে ক'বলৈ গ'লে ঘৰটো সিমান বেছি ডাঙৰ নহয়, এইখন আচলতে আগতে এখন ব্ৰাণ্ডা হৈছিল। তাৰপিছত ৰুম কম হোৱাৰ কাৰণে বাহিৰে ভাবিলে এইটো ড্ৰয়িং ৰুম বনাই দিওঁ বুলি, গতিকে এইটো ড্ৰয়িং ৰুম। এনেকৈ চফা ৰাখি দিছে আৰু ইয়াতে আছে শ্ব'কেছটো, শ্ব'কেছটোৰ ওপৰত আছে এইজোপা, এইজোপা বহুত ভাল লাগে আৰু দেখিবৰ কাৰণে। তাৰপিছত এইফালে পুতলা আছে, পুতলা এইবিলাক চব পুতলা। এইখন আছে বা ভিন্দু ফটো ধুনীয়াকৈ থৈ দিছে। আৰু এইজন হৈছে বাহঁতৰ ছোৱালী, মানে বেটী, ওপৰত ফুলদানি, এখন ডাঙৰ শৰাই এখন আছে। তাৰপিছত তলত শ্ব'কেছ, এইবিলাক বানবাতি আৰু ইয়াত কিতাপ। এইফালে দেখিছেনে ফটো, এইগৰাকী হৈছে বা ভাগৰ শাহুৰেক, ঢুকালে এতিয়া হ'ল কেইবছৰমান। তাৰপিছত এখন টি টেবুল, টি টেবুলৰ ওপৰত এনেকৈ দুটামান পুতলা। তাৰপিছত সেইফালে চফা, যিহেতু মই কৈছোঁ এই ৰুমটো বহুত সৰু, এইটো বহুত ধুনীয়াকৈ এটা সামগ্ৰী ইয়াত ৰাখিছে। তাৰপিছত লাফিং মুদ্ৰা, লাফিং মুদ্ৰা ৰাখিলে ভাল বুলি কয়। তাৰপিছত এইফালে বেটী ভাগৰ এনেই খেলা বস্তু, এইফালে ধূপ জ্বলাবৰ কাৰণে। তাৰপিছত এনেকৈ আৰু ৰুমটো হৈছে এইটো, মানে তাত চোফা থ'বৰ কাৰণে জেগা নাই যে, সেইকাৰণে সেইখন চোফা ইয়াত ৰাখি দিয়া হৈছে। আৰু ইয়াতে এখন বেড আছে এইখন, আৰু ইয়াতে শুৱে দেউতাই শুৱে, মানে বা ভাগৰ শহুৰজন, আৰু এইটো আনলা দেউতা ভাগৰ। তাৰপিছত ইয়াতে এইটো টিভি ষ্টেণ্ড, ইয়াতে টিভি এটা আছে। তাৰপিছত এইটো হৈছে গড্ৰেজ, এইটো দেখিছে গড্ৰেজ, মানে ৰুমবিলাক কোৱাটাৰ যিহেতু সেইকাৰণে একেবাৰে সৰু সৰু, কিন্তু ৰুম আছে আৰু কেইটামান, সেইকাৰণে ইয়াতে ধুনীয়াকৈ এডজাষ্ট হৈ যায়। এইটো হৈছে ৰুমটো, আপোনালোকে মন কৰিব, ইয়াৰ পৰা এনেকৈ ঘূৰাইছোঁ, এনেকৈ ঘূৰালে এনেকৈ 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 ৰুমটো শেষে হৈ যায়, মানে এইখন বেডখন। তাৰপিছত নেক্সট ৰুমটো, এইটো হৈছে পাকঘৰ, অকণ খেলিমেলি হৈ আছে যিহেতু, এখন গেষ্ট টেবুল ইয়াত ৰাখে, মানে একেবাৰে সৰু, ওপৰত এনেকৈ এইবিলাক থৈ দিছে, এইবিলাক কেৰাহী। তাৰপিছত এইবিলাক এইটো হৈছে ষ্টেণ্ড। তাৰপিছত এইটো ইয়াতে হিটাৰটো, ইয়াতে বস্তুবিলাক আলু পিঁয়াজ কিবাকিবি য'ত যেনেকৈ আৰু, ইয়াতে ধুনীয়াকৈ খুব ধুনীয়াকৈ বাই ইয়াত ৰাখিছে। এইটো হৈছে পাকঘৰটো, পাকঘৰটো ঠিক কাষতে অকণমান সৰুকৈ অকণমান আছে, ইয়াতে কিবাকিবি আছে। এইটো ফ্ৰিজটো, ইয়াতে ফিল্টাৰটো, এইখিনিতে ৰাখিছে। এইফালে এইটো হৈছে টয়লেট, এইটো হৈছিলে বাথৰুম হৈছিলে, কিন্তু বাথৰুমটো এইটো ইউজ নকৰে, চ' এইটো ষ্ট'ৰ ৰুম টাইপ হৈ গৈছে। বাথৰুমটো মানে বনাই লৈছে এইফালে, এক্সট্ৰা ইয়াত চাউল আছে। তাৰপিছত এখন একেবাৰে সৰু আৰু জেগাকণ, বেছি ডাঙৰ নহয়। তাৰপিছত নেক্সট ৰুমটোলৈ গৈছোঁ, নেক্সট ৰুমটো হৈছে বাহঁতৰ বেডৰুম, আৰু এই বেডৰুম এখন বেড বাহঁতৰ। তাৰপিছত ইয়াতে এখন টেবুল আছে, এইখনত বেটীয়ে পঢ়ে, কিতাপখিনি ইয়াত নাই দিছে, কিতাপখন থৈ দিয়া আছে। এইটো হৈছে বা ভাগৰ গড্ৰেজ, আৰু এইখন হৈছে বা ভাগৰ ড্ৰেছিং, আৰু ড্ৰেছিঙত খুব ধুনীয়াকৈ ইয়াতে ধৰি লওক বা ভাগৰ যিখিনি লাগতিয়াল বস্তু, শ্বেম্পু হওক, ক্ৰীম হওক, আদি সকলোকে ধুনীয়াকৈ আছে। ইয়াত এটা মাটি টেকেলি আছে। তাৰপিছত ইয়াত তলত বস্তুবিলাক আছে। তাৰপিছত ইয়াতে এখন টেবুল আছে, টেবুলতো মানে থ'বৰ কাৰণে অকণমান অসুবিধা হৈছে, সেইকাৰণে ইয়াতে কাপোৰ কিছুমান জাপি ৰাখিছে ধুনীয়াকৈ। আৰু এই তলত চেণ্ডেল জোতাবিলাক বেটী ভাগৰ আছে, এইফালে বা ভাগৰ আছে, আৰু এইটো আলনা, মানে কৈছোঁৱে সৰু সৰু বুলি। ওপৰত আছে ধৰি লওক বাকচ আছে, এইবিলাক ব্লেংকেটবিলাক আছে, যিহেতু এতিয়া গৰম দিন সেইকাৰণে ওপৰত এনেকৈ ধুনীয়াকৈ ৰাখি দিছে। তাৰপিছত ঘড়ী এটা আছে ইয়াতে, এইটো এনেকুৱা মানে আনলা আৰু বেছি, মানে আৰু এটা যদি থওঁ বুলি কয় তেতিয়াহ'লে জেগাই নাই, সেইকাৰণে এটা আনলাতে ওপৰা ওপৰি কাপোৰ বহুত মানে ঠাক ঠাক হৈ গৈছে সেই ওপৰত তেনেকৈ। এইটো হৈছে বাহঁতৰ ৰুমটো, এপাক ঘূৰাই দিছোঁ। এই ৱালখন দেখিছে, ৱাল
ৱাল ষ্টিকাৰ লগাই দিয়া হৈছে, মানে এইখিনি ভিনদোৱে অনলাইনত অৰ্ডাৰ দিছিলে আৰু অৰ্ডাৰ দিওঁতে ময়ো আছিলোঁ, ভিনদোৱে মই পূৰা একদম লগাই আছোঁ নহয় ষ্টিকাৰ হাফ হৈ গৈছে। ভিনদোৱে ভাবিছে এইফালেও ষ্টিকাৰ লগাই দিম নেকি বুলি, এনেকৈ মানে এইখন ৱালত ধুনীয়াকৈ, আৰু এইখন খিৰিকীৰ ফালৰ পৰা একদম ধুনীয়া ধুনীয়া হাৱা আহে, এই কাষতে আছে পাহাৰ, বহুত ধুনীয়া এটা পৰিৱেশ মানে ইয়াত, মানে অলপ গাঁৱৰ গাঁৱৰ তেনেকুৱা টাইপ লাগে। আৰু এইফালে যিহেতু পোহ হয় ৰাতিপুৱা শুই উঠি এইফালে একদম পোহৰটো সোমায় বেলিটো ওলায়, আৰু কাষতে নামঘৰ আছে, নামঘৰটো দেখিছে মানে ভাল লাগে আৰু পৰিৱেশটো, পাহাৰ আছে। তাৰপিছত হৈছে নেক্সট ৰুমটো, এইটো এটা বেডৰুমেই হয়, ইয়াতো এখন বেড আছে, এইখন বেড। তাৰপিছত ইয়াত এনেকৈ ক'বলৈ আলনা এটা আছে, ভিন্দু কাপোৰ আৰু বা ভাগৰ জাগ দেউৰকৰ কাপোৰ ইয়াতে ৰাখে, আলু চালু আহিলে শুব পৰা যায়। এইফালে এখন খিৰিকী আছে, এইফালে এখন খিৰিকী আছে, আৰু এই খিৰিকীখনৰ ফালে ৰাস্তাটো দেখি থাকে আৰু ধুনীয়াকৈ, মানুহ কোন আহিছে কোন নাই অহা, আৰু গ্ৰেছটো এনেকৈ ধুনীয়াকৈ এইফালৰ পৰা দেখি থাকি। তাৰপিছত ইয়াতো এখন বেড আছে, এইখন বেডত অকল কাপোৰ আছে, মানে গাৰু কাপোৰ ইয়াত বেটিভাগৰ কিতাপখিনি ধুনীয়াকৈ ৰাখি দিছে। তাৰপিছত চোফা ইয়াত এখন, যিহেতু ড্ৰয়িং ৰুমত নধৰে কাৰণে চোফা দেউতা ৰুমত এখন ৰাখি দিয়া হৈছে, ইয়াত এখন ৰাখি দিয়া হৈছে আৰু তেনেকৈ। তাৰপিছত এইখন এখন দৰ্জা, মানে জানে কোৱাৰ্টাৰবিলাকত যেনে তেনে দৰ্জা থাকে, নিজৰ সুবিধা অনুযায়ী এইবিলাক বন্ধ কৰি লোৱা আছে। ইয়াতে আছিলে দৰ্জাখন কিন্তু উঙিয়ে খাই পেলাই এইটো ভাঙি গ'ল, সেইকাৰণে পৰ্দাখনে আছে, লগোৱা নাই এতিয়ালৈকে। তাৰপিছত এইটো হৈছে ৰুমটো তেনেকৈ। নেক্সট ৰুমটো হৈছে এইটো হৈছে ডাইনিং ৰুম, আৰু এইটো ৰুম কোৱাৰ্টাৰ লগত লাগি থকা নহয়, এইটো নিজে বনাই লোৱা হয়, এইফালে বনাই লোৱা হৈছে, এইফালে বনাই লোৱা হৈছে নিজৰ সুবিধা অনুযায়ী। আৰু এইটো এটা আনলা, ইয়াত ভিন্দু কাপোৰ ৰাখে যিহেতু সেইটো ৰুমত থ'বলৈ জেগা নাই। আৰু ইয়াতে এখন ষ্টেণ্ড ফেন আছে, এইফালে স্ক্ৰীণ টানি দিছে, স্ক্ৰীণৰ এইফালে আছে বাই ধুনীয়াকৈ থাপনাখন পাতি লৈছে ইয়াত, এইখন থাপনাখন আপোনালোকক অলপ দেখাই দিছোঁ। তাৰপিছত এইফালে আছে ৰেক, এই ৰেগত কিছুমান বস্তু আছে, এইবিলাক নেদেখো। আৰু এয়া এখন আছে ডাইনিং, যিহেতু থ'বলৈ জেগা নাই ইয়াত এখন ৰাখি দিছে ডাইনিং, এনেকৈ ডাইনিং ৰাখি দিছে। আৰু ইয়াতো চকী এখন ৰাখি দিছে, তাৰপিছত এইফালে এখন বেতৰ চকী ৰাখি দিছে। তাৰপিছত এইটো হৈছে ৰুমটো, ডাইনিং ৰুমটো। এইফালে আছে বাথৰুম, ধৰি লওক এইফালে ইয়াতো কিছুমান বস্তু ৰাখে। তাৰপিছত এইফালে বাথৰুম, যিহেতু সেইটো বাথৰুম মানে সেই তাত অলপ দিগদাৰ হয়, সেইকাৰণে এইফালে নিজে বনাই লৈছে। এইফালে ড্ৰামবিলাক যিহেতু পাইপৰ পানী হয় এইবিলাক ষ্টক কৰি ৰাখিব লাগিব, সেইফালে কাঁহী পাতিবিলাক ৰাখি দিছে, সেইফালে বায়ে পূৰা কাঁহী পাতি ধুইছে, এই তেনেকুৱাই। তাৰপিছত এইখন হৈছে পাছফালৰ দুৱাৰখন, পাছফালে গ'লে এনেকুৱা এটা পৰিৱেশ পায়, ইয়াতে এখন সৰু ব্ৰাণ্ডা টাইপকৈ ৰাখিছে, এইফালে বাই মানি প্লাম, এইফালে আচাৰ চাচাৰ কিবা কিবি আছে। আৰু ইয়াত যেতিয়া ঠাণ্ডা দিন হয় ইয়াতে জুই জ্বলোৱা হয়, মানে তলৰ এডোখৰ মাটিখন দেখিছে নহয় এনেকুৱা দেখিছে নাই, মানে এতিয়া যদি আগবেলা মোচা হয় নহয় পাছবেলা আকৌ এনেকুৱা ভেঁকুৰ মানে হেলাই ধৰাৰ নিচিনা হৈ যায় মানে। আৰু ইয়াত মোহা মই ঘৰলৈ আনিম বুলি পাণ চিঙি থৈছোঁ, যিহেতু পাণ গছ আছে বাহঁতৰ, বহুত ধুনীয়াকৈ ডাঙৰ হৈছে, জোপোহাকৈ ডাঙৰ হৈছে। তাৰপিছত এইটো হৈছে পাছফালখন, এইটো হৈছে কুকুৰা গঁৰাল, দেউতাই কুকুৰা পুহিছে, ধুনীয়াকৈ ডাঙৰো হৈছে। আৰু ওচৰতে পুখুৰীটো আছে, পুখুৰীত মাছ মেলা নাই, এইখন হৈছে বাৰী শাক চাক খেতি কৰিব পৰাকৈ অলপ আছে আৰু কোৱাৰ্টাৰটোত। আৰু এনেকৈ আম গছ আম গছ, কুকুৰা এইবোৰ চব ঘৰৰে কুকুৰা, দেউতাই পোহা, ডাঙৰ ডাঙৰ হৈছে। তাৰপিছত এইজোপা পাণ গছজোপা দেখিছেনে কিমান ধুনীয়াকৈ ডাঙৰ হৈছে, যিহেতু তামোল পাণ খোৱা মানুহ নাই সেইকাৰণে পাণ গছজোপা বেছি অভাৰকৈ লাগি গৈছে, তেনেকুৱা এইটো পৰিৱেশটো।